नमस्कार एसामी चेनेल यूट्यूब चेनेल आपनालोक सकलके स्वागतम जनाइछो मै मजिद बन्धु सकल पलकते सावाहक आजि सन्ध्यार हाटा गुरुत्वपूर्ण खबर। प्रथमटो खबर एगराकी महिला आरक्षी विषयालय मन करक। एगराकी महिला आरक्षी विषयार नाम होइसे जन्मनी राभा। किसुदिन पूर्वे एगराकी बिजेपिर विधायकक फोनजोगे धमक दि राज्यजुरी चर्चित होइसिल एगराकी महिला आरक्षी विषया। एबार निजर प्रेमिकके ग्रेप्तार करिले महिला आरक्षी विषया जन्मनि राभाई। निजके ओएनजीसीर साकुरियाल बुली परिचय दि महिला आरक्षी विषयार हैते प्रेमर सम्पर्क करा राणा পকাক नामर एटा हाई प्रोफाइल प्रबंधक ग्रेप्तार करिसे नगाव आरक्षीये। माजुलीर एक युवकजन नगाव सदर आरक्षी थानात कर्मरत महिला उपपरिदर्शक जन्मनि राभार हैते एबछर पूर्वे प्रेमर सम्पर्क गढ़ी तुलिसिल। जन्मनि राभा माजुली जिलात कर्मरत हुई थका समयते राणा निजके भारतीय तेल और गेस आयोग जनसम्पर्करक्षी विषया हिसाब से परिचय दी आंगुठी पिंधाई। किंतु राणा পকাক नाम युवकजनक प्रकृतार्थ एगी हाई प्रोफाइल प्रबंधक रूपे चिनाक्त कर जन्मनि राभाई। बहु व्यक्तिर चाकुरी दियार नाम धन सरकाल एगी व्यक्तिये। बहु लोक प्रवंचना कर राणार विषय जानवर सोमवार राणा পকাকক आबद्ध कर नगाव आरक्षी गतए दिए जन्मनि राभा नाम विषयगढ़ आरक्षी जन्मनि एजहारर भित्तित राणाक ग्रेप्तार कर दुदिन जिम्मत लैसे। राणा পকাকৰ आरक्षी ओ एन जि सर बहु नकल सिलमोहर जब्द कर उल्लेख्य पूर्वे बिजेपिर एगी विधायकक धमक दी सामाजिक माध्यम चर्चित जन्मनि राभा नाम एगी महिला आरक्षी विषया। परवर्ती खबर गुवाहाटी महानगर चांचल्यकर घटना। दिसपुर कलेज एकाउंटर 76 लाख टका लुट प्रवंचक। गुवाहाटी महानगर संघटित एक चांचल्यकर घटना। दिसपुर कलेज बैंक एकाउंटर 76 लाख टका लुट प्रवंचक। दिसपुर कलेज बैंक एकाउंट आसिल बैंक अफ बड़ोदा। यह घटनार पिछते कलेज करतृपक्ष गोचर रुजू कर दिसपुर थाना। कोलकाता जातीय कम्पिटार साक्षरता मिशन नाम बेसरकारी संस्था लंदेहर आंगुली कारण सही संस्थाटर नामते धनखिनि समूहार तथ्य लाभ कर दिसपुर कलेजे। गुवाहाटीर दिसपुर शाखा बैंक अफ बड़ोदार पश्चिम बंगर बर्णगर शाखा यूनियन बैंक ट्रेन्सफार हो धनखिनि। घटनाटो पोहर आए जो 2 मे। यह घटनार सहित बैंक अफ बड़ोदार लोक जड़ित थकार अभियोग तुलिसे दिसपुर कलेजर अध्यक्ष डॉक्टर नवज्योति बराई। दिसपुर कलेज 1980@gmail.com मेलर पर आहिसिल चेक कन्फार्मर बाबे मेल। किंतु अध्यक्षर मते दिसपुर कलेज 1979@gmail.com होइसे दिसपुर कलेजर असल ईमेल एड्रेस। परवर्ती खबर राज्यर शिक्षकसकलर बाबे गुरुत्वपूर्ण खबर। माध्यमिक शिक्षा विभागे जारी करिसे विशेष निर्देशना। जोगदान करार 3 बछरलै चाकुरी एरिब नोवारिब हाईस्कुल शिक्षके। माध्यमिक शिक्षा विभागे जारी करिसे विशेष निर्देशना। केवल शिक्षक नहय आन कर्मचारिये 3 बछरलै बाध्यतामूलकभावे करिब लागिब चाकुरी। जोगदान करार समयते चुक्तित करिब लागिब स्वाक्षर। 3 बछरर भितरत चाकुरी एरिले आन पदत जोगदान करिबले नापाब एनओसी। बन्धुसकल तार पिछर 4 नम्बर खबरटो जनोवार आगते आपोनालै एटा सरु रिकुवेस्ट। जदि एतियालैके एटु भिडिओत लाइक करा नाइ तेन्ते प्लिज एटा लाइक करि दियक। और एने धरण नतुन नतुन भिडिओ पाबलै चेनेल सबसक्राइब करि काखत थका बेल आइकन प्रेस करि राखक। परवर्ती खबर जेलर पर पलायनर 10 बछरर मूरत सोनारीत आटक हल जावज्जीवन कारादंडरे दंडित पलातक कैदी। जावज्जीवन कारादंडरे दंडित एटा कुख्यात पलातक कैदीक आजि सोनारी आरक्षी आटक करे। कैदीटर नाम होइसे राकेश बरा और घर सोनारी पौरसभार अंतर्गत 4 नं वार्डत। शिवसागर जिला कारागारों कौशलरे पलायन कर राकेश बरा प्राय 10 बछर काल आत्मगोपन करिसिल। किंतु ईदर समय कुख्यात पलातक कैदी राकेश सोनारी घर ले अहा बुली आरक्षीये तथ्य लाभ करी जाल पेलाय। कालि निखाय सोनारी आरक्षीये सोनारी नामतला पथर दातिर घरत अतर्कित अभियान चलाय राकेश बराक आटक करे। आजि राकेशक चराइदेव असामरिक चिकित्सालयत स्वास्थ्य परीक्षा करुवार अंतत चराइदेव न्यायिक दंडाधीशर आदालतत हाजिर करे। परवर्ती खबर शांति सम्प्रीति अटुट रखार स्वार्थत दरंग जिलात पुनर जारी करा हैछे 144 धारा। समग्र दरंग जिलाखनत शांति सम्प्रीति अटुट रखार प्रति लक्ष्य राखि जिला दंडाधीशे तत्कालीनभावे बलबत् हुआकै समग्र जिलाखनते 144 धारा जारी करिछे।
এই অনুসৰি 15 নং ৰাষ্ট্ৰীয় ঘাইপথত কোনো শোভাযাত্ৰা ধৰ্ণা অনুষ্ঠিত কৰা বা পথ অৱৰোধ কৰা, ৰাজহুৱা স্থানত বা বাছত মাস্ক ব্যৱহাৰ নকৰাকৈ চলন ফুৰণ কৰা, উপায়ুক্তৰ কাৰ্যালয়ত অকৰ্তৃত্বশীল ব্যক্তিৰ প্ৰৱেশ বা কাৰ্যালয়ৰ 100 মিটাৰ ব্যাসাৰ্ধ পৰ্যন্ত অনাৱশ্যকীয় সমাগম বা ধৰ্ণা কাৰ্যসূচী অনুষ্ঠিত কৰিব নোৱাৰিব। ইয়াৰ উপৰি 5 জন বা ততোধিক ব্যক্তি কৰ্তৃপক্ষৰ অনুমতি নোলোৱাকৈ ৰাজহুৱা স্থানত বা ৰাষ্ট্ৰীয় ঘাইপথত সমাগম হোৱা, সাম্প্রদায়িক অপ্রীতিকর পরিস্থিতির সৃষ্টি কৰিব পৰা শোভাযাত্রা, সভা, প্রতিবাদী সভা, ধর্ণা, রেলি অনুষ্ঠিত করার ক্ষেত্রে নিষেধাজ্ঞা জারি করেছে জেলা উপায়ুক্ত। 50 মাইক্রনতকৈ পাতল আকারের প্লাস্টিকর বেগ, পেকেজিং ইত্যাদির ব্যবহারের লগতে বলপূর্বকভাবে পথর দাঁতিত বা কোনো ব্যক্তি, ব্যবসায়িক প্রতিষ্ঠান, কার্যালয় আদিত কোনো ব্যক্তি বা সংগঠনের দ্বারা ধন সংগ্রহ, গুটকা, পান মশলা বা যিকোনো ধপাতযুক্ত সামগ্রীর উৎপাদন, মজুতকরণ, সরবরাহ, প্রদর্শন, বিতরণ বা বিক্রিও করব নোৱাৰিব। আনহাতে কর্তৃপক্ষর অনুমতি নোলোৱাকৈ ৰাজহুৱা সভা, রেলি প্রদর্শন অনুষ্ঠিত করা, ৰাজহুৱা স্থানত ব্যক্তি বা দলের দ্বারা মারণাস্ত্র, লাঠি, চকা, অস্ত্র শস্ত্র, ধনু, কার, ডেগার, তরুয়াল, ত্রিশূল আদি লৈ ফুরা আর প্রদর্শন করা, কর্তৃপক্ষর অনুমতি অবিহনে মাইকর ব্যবহার করা, কোনো ব্যক্তি বা কার্যালয়ের প্রাঙ্গণ গুদাম ঘেরাও করা, সরকারি গৃহ বেরত পোস্টাল লিখনত নিষেধাজ্ঞা আরোপ করেছে জেলা উপায়ুক্ত। ইয়ার উপরও অসামরিক লোকে সামরিক পোশাক পরিধানের ক্ষেত্রত এই নিষেধাজ্ঞা প্রযোজ্য হব। এই নিষেধাজ্ঞা অমান্য করা ব্যক্তির বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করা হব। পুনের নির্দেশ নিদিয়া পর্যন্ত সমগ্র জেলাখনতেই এই নিষেধাজ্ঞা বহাল থাকিব। পরবর্তী খবর, গুহাটি মেডিকেল কলেজ চমুকৈ GMCHলৈ যাওতে সাবধান। GMCHত প্রবঞ্চকর টিঘিল গিলুনি, আপুনিও পড়িব পারে প্রবঞ্চকর জালত। পুনের GMCHত প্রবঞ্চক দালাল চক্র, GMCHর ভিতরত ঘুরি পড়িছে একাংশ দালাল। বুধবার নিশা GMCHত পুনের হাতে লুটে ধরা পড়িল রঞ্জন দত্ত নামের একটা দালাল। রোগীর পরিয়ালে ধরি ভঙাগড় থানাত গতাই দিলে দালাল রঞ্জন দত্তক। দীর্ঘদিনেরপরা ICU, কেবিন, ব্লাড রিপোর্ট কার্ড দিয়ার নামত রোগীরপরা ধন সরকাই আহিছিল প্রবঞ্চক রঞ্জন দত্তই। রঞ্জন দত্ত রোগীরপরা সরকাইছিল হাজার হাজার টাকা। 3-4 হাজার টাকাত রোগীক বিভিন্ন কাম করে দিয়ে প্রলোভন দিয়ে আহিছিল রঞ্জন দত্তই। কিন্তু ধন হাতত পড়ার পিছতেই উদাও হয় এইটো প্রবঞ্চক। এই ঘটনাক লৈ GMCHর অধীক্ষক অভিজিৎ শর্মাই কয় যে রাইজ সজাগ নহলে এনে ধরনের ঘটনা GMCHত সংঘটিত হয়ে থাকিব। দালালক GMCHত প্রশ্রয় নিদিবলে আহ্বান। GMCH কর্তৃপক্ষই গতাই দিয়ার পিছত উচিত শাস্তি দিব পৰা নাই আরক্ষীয়ে। ভাল ধারা লগাব নোৱাৰাৰ বাবেই দুদিন পিছত ওলাই আহে দালালবোৰ। বিভিন্ন প্রবঞ্চনার অভিযোগত এই বছরত 157টা গোচর রুজু করেছে GMCHে। 15 দিনত 4টাকৈ GMCHত প্রবঞ্চক গ্রেপ্তার করা হয়েছে। পরবর্তী খবর, মুম্বাইত লাউড স্পিকার অবিহনে পোৱা পৰিব নামাজ। 26টা মসজিদর ধর্মগুরু ললে ডাঙৰ সিদ্ধান্ত। মুম্বাইৰ মুসলমান ধর্মগুরু সকলে লাউড স্পিকারক লৈ চলি থকা বিতর্কর মাজতেই এক গুরুত্বপূর্ণ সিদ্ধান্ত লৈছে। মুম্বাইত পোৱা এতিয়া লাউড স্পিকার অবিহনেই দিয়া হব আজান। বুধবার নিশা দক্ষিণ মুম্বাইৰ পৰা 26টা মসজিদৰ ধর্মীয় নেতাসকলে এই সন্দৰ্ভত এখন সভা অনুষ্ঠিত কৰিছিল। বৈঠকত সিদ্ধান্ত লোৱা হয় যে উচ্চতম ন্যায়ালয়ৰ আদেশ অনুসরণ কৰা হ'ব আৰু পুৱা আজান লাউড স্পিকার অবিহনে অনুষ্ঠিত কৰা হ'ব। দক্ষিণ মুম্বাইৰ সুন্নি ডাঙৰ মসজিদত মুসলমান ধর্মগুরুসকলে বৈঠকখন অনুষ্ঠিত কৰিছিল। বৈঠকত বাইকুল্লাৰ, মদনপুৰা, নাগপাত আৰু আগ্ৰিপাতা অঞ্চলৰ মুসলমান ধর্মগুরুসকলেও অংশগ্রহণ কৰিছিল। ধর্মীয় নেতাসকলে সভাত সিদ্ধান্ত লৈ যে আদালতৰ সিদ্ধান্ত অনুসৰি নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈকে এই অঞ্চলসমূহত লাউড স্পিকাৰত কোনো আজান নাথাকিব। বৃহস্পতিবাৰ ৰাতিপুৱা এই সভাৰ প্ৰভাৱ দেখা গৈছিল। বৃহস্পতিবাৰ ৰাতিপুৱা মুম্বাইৰ বিখ্যাত মিনাৰা মছজিদত ৰাতিপুৱাই আজান লাউড স্পিকাৰ অবিহনে দিয়া হয়। মহাৰাষ্ট্ৰ নৱনিৰ্মাণ সেনা দলৰ মুৰব্বী ৰাজ ঠাকৰে মহাৰাষ্ট্ৰ চৰকাৰক সতৰ্ক কৰি দিছিল যে যদি 4 মেৰ পৰা মছজিদৰ বাহিৰত আজান শুনা যায় তেন্তে তাত হনুমান চালিচা পাঠ কৰোৱা হ'ব। ইয়াৰ পূৰ্বে ৰাজ ঠাকৰে ঔৰংগাবাদত তেওঁৰ ভাষণৰ সময়ত লাউড স্পিকাৰ বিতৰ্কৰ বিষয়েও সতৰ্ক কৰি দিছিল। গোচৰটোত ঔৰংগাবাদত তেওঁৰ বিৰুদ্ধে এখন এজাহাৰো পঞ্জীয়ন কৰা হৈছিল য'ত তেওঁ কঠোৰ ভাষণ দিয়াৰ অভিযোগ উত্থাপন কৰিছিল।